নমস্কাৰ বন্ধুসকল, মোৰ নাম নাচি হুছেইন। আজি আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ টেকনিকেল বাতৰিত নতুন এপিছডলৈ। আজি আমি গৈ আছোঁ আপোনাৰ বাঘমৰা উইণ্টাৰ কাৰ্নিভেললৈ, যিটো আপোনাৰ যোৰহাট গৰখীয়া দল পাৰ হৈ মথাউৰিৰ ফালে আছে, চাব পাৰে আপোনালোকে। যিহেতু বাঘমৰা যোৰহাটৰ অলপ আউটস্কাৰ্টছত, মানে অলপ বাহিৰৰ ফালে হয়, ছ' অলপ দূৰ যাব লাগে। আপোনালোকে গাড়ী লৈ যদি যায়, ৰাস্তাটো সিমানটা ভাল নহয়, ইমান ভাল নহয় মানে ভালেই নহয় ৰাস্তাটো। ছ' প্ৰায় বহুত দূৰ অহাৰ পিছত আমি পালোগৈ বাঘমৰা। তাৰপাছত আহি পায়ে চেলফি আৰম্ভ হ'লেই, ভাইটিক দুটাক লৈ গৈছিলোঁ মই লগতে। এতিয়া আমি তিনিটাই ওলাই আহিছোঁ বাঘমৰা, কি আছিলে, উইণ্টাৰ কাৰ্নিভেল। বাঘমৰা উইণ্টাৰ কাৰ্নিভেললৈ চাবলৈ আহিলোঁ অলপ। এণ্ট্ৰি ফিজ 50 টকা, এনেই শনিবাৰ দেওবাৰে অলপ ফিজটো বেলেগ হয় বোলে, এণ্ট্ৰি ফিজ 50 টকা হয়। চাবলৈকে আহিলোঁ, তাকে বহুত ধুনীয়া জেগা চাব পাৰে, চাব পাৰে, বহুত ধুনীয়া জেগা, যোৰহাটৰ ভিতৰত ভাল জেগা বুলিয়ে ক'ব পাৰি, বেয়া নহয়। মানে ককিলামুখ আৰু ককিলামুখ, এইটো আৰু কি আছিলে, নিমাতীঘাট, এইবোৰত কিন্তু বহুত ভালেই হয়, চাব পাৰে, চাব পাৰে, বহুত ধুনীয়া জেগা, আপোনালোক আহিব। তাৰপৰা গাড়ী প্ৰায় নামি পেলাই আমি অলপ দূৰ ভ্ৰমণ কৰিলোঁ গোটেইডোখৰ জেগাডোখৰনো কেনেকুৱা হয়। গাড়ী পাৰ্কিং চাৰ্কিং আছে আপোনালোকে দেখিবলৈ পাইছে, মানুহ যথেষ্ট আছে যিহেতু বিহু সময়ত, ছুটি ছিজন, বহুত মানুহ ইয়ালৈ ফুৰিবলৈও আহিছে, জেগা ভৰ্তি হৈ আছে। আৰু 17, 18, 19 জানুৱাৰীত ইয়াত কাৰ্নিভেল মানে ডিজে ফেষ্টো আছে, য'ত ডিজে আহিব আৰু মোৰ সম্ভৱ জয় বৰুৱাও আহিব, যিহেতু ডাঙৰ ছিংগাৰ এজন আহি, যথেষ্ট ভালেই লাগিলে। মানে সেই পাই চালোঁ জেগাডোখৰ, ইয়াত আৰু এটা কথা, ইয়াত বগৰী গছ বহুত আছে, যদি বগৰী খাবলৈ আহিব পাৰে ইয়ালৈ আপোনালোকে যদি আহে। ইয়াতে মানুহবোৰে আহি পেলাই ফটো চটো মাৰে, ঠিক আছে। কাৰ্নিভেলৰ হোটেল চোটেলো আছে, কেম্প পাতি পাতি মানুহবোৰ থাকে, ৰাতি নাইট ক্ৰাফিঙো কৰিব পাৰে আপোনালোকে, মানুহে ফটো চটো মাৰি আছে, ইয়াতে আহিব পাৰে আপুনি, আপোনালোক কেম্প চেম্পো আছে কিছুমান, তাতে টেণ্ট পাতি থাকিব পাৰে, ভাল লাগে, আহি চাব পাৰে, ভাল জেগা, আউটিঙৰ কাৰণে আহিব পাৰে। ৰাস্তাটো খালি বহুত ভাল নহয়, মেইন টাউনৰ পৰা ইয়ালৈকে আহিবলৈ বহুত ভয়ানক ৰাস্তা, চাংঘৰ পথ, চাংঘৰ পথ, ইয়াৰ পৰা ধুনীয়া ভিউ পইণ্ট এটা আছে, চবকে দেখে কোনে কি কৰি আছে কি নাই। আমি আছোঁ ক'ত, অলপটো ফুৰাৰ পিছত আমি পূৰা ফটো মাৰিলোঁ চাংঘৰে চাংঘৰে উঠি উঠি, যিহেতু ভাইটিকেইটাও অলপ উৎপতীয়া, ময়োতো উৎপতীয়াই, 25 বছৰ হ'ল, কি হ'ল, উৎপতীয়াটো আছোঁ এতিয়াও, বাচপানা মানে আছে আৰু। ছ' ফটো মাৰিবলৈ আৰম্ভ কৰিলোঁ আমি গোটেইবোৰে মিলি পেলাই। আজি ইমতিয়াজৰ মানুহ গৈছিলে বাঘমৰালৈ, খালি আমি একে সময়ত হোৱাৰ বাবে লগ নেপালোঁ, ছ' ইয়াকো দেখাই দিছোঁ, যিহেতু টেকনিকেল বাতৰি ই দ্বিতীয় স্তম্ভ। ভাইটি এটা অলপ এনেকুৱা ৰছীটো উঠিলে, য'ত চবেই উঠি আছে, মানে দেখিছে ইও একদম ওপৰ ভাল লাগে উঠি পেলাই। ইয়াতো সৰু ল'ৰা ছোৱালীৰ বাবে কিছুমান সাকোটা টাইপৰ ৰছী লগাই দিছে, আগতে বাঁহ আছিলে, এতিয়া ৰছী লগাই দিছে, ডাঙৰ মানুহ যাব পাৰে, সৰু ল'ৰা ছোৱালী এতিয়া গৈ আছে, আপোনালোকে দেখিছে। তাৰপৰা অলপ দেৰি থকাৰ পিছত আমি তাৰপৰা উভতি দিলোঁ, এক্সপিৰিয়েঞ্চটো ভাল আছিলে, চব ভাল আছিলে, জেগাডোখৰ ভাল আছিলে, মানুহবোৰ ভাল আছিলে, বাছ ৰাস্তাটো ভাল নাছিলে, আপোনালোকে দেখিছে চাগে। গতিকে ৰাইজ, এইটোৱে আছিল আজি মোৰ ভিডিঅ'টো, আৰু এনেকুৱা ভিডিঅ' চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। হ্যাঁ, টেকন'লজি ভিডিঅ'জ বনাম লাহে ধীৰে, এই বছৰটোত বহুতখিনি টেকন'লজি ভিডিঅ'জ বনাম, ছাপৰ্ট কৰি থাকিব আমাৰ ভিডিঅ'টো, গতিকে আজিলৈ ধন্যবাদ।